আমি মুকলি নশত গাঁওবাসীয়ে এই মুকলি নশত নামঘৰ প্ৰাংগণত আমাৰ অসম কন্যা হিমা দাসৰ মংগল কামনাৰে তেওঁ কালি যি অসমলৈ সুনাম কঢ়িয়াই আনিলে আৰু যাতে তেখেত এখোজ আগুৱাই গৈ আমাৰ অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষৰ সুনাম যাতে কঢ়িয়াই আনিব পাৰে তাৰ বাবে আমি সমূহ গাঁওবাসীয়ে মুকলি নামঘৰ প্ৰাংগণত একত্ৰিত হৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে আমাৰ অসম তথা ভাৰতবৰ্ষলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে তাৰ বাবে আমি সকলোৱে লগ খাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁ যাতে জয়ী হৈ আমাৰ দেশলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে ইমানে।